আজি খবর শুনেছো? যা যা তোমাকে না লাগে নমস্কাৰ, মই হেমন্তই আপোনালোকক এটা বিশেষ ভিডিঅ' সৈতে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকক একক অভিনয় আৰু দুটিমান গীতৰ কিছু অংশ দেখুৱাম আৰু শুনোৱাম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ একেলগে চাব আৰু ভিডিঅ'টো চাই যদি আপোনালোকক ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কৰি দিব আৰু প্ৰথমবাৰৰ বাবে যদি পেজত মোৰ ভিডিঅ'টো চাইছে প্লিজ মোৰ পেজটো ফ'ল' কৰি দিব। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকক নদীদ্বীপ মাজুলীৰ সন্মানীয় শ্ৰীযুত বসন্ত হাজৰিকা ছাৰে অভিনয় কৰা একক অভিনয় আগবঢ়াব বিচাৰিছোঁ। গতিকে আহক প্ৰথমতে আমি সেয়া চাই লওঁ। অতি সুন্দৰ বসন্ত হাজৰিকা ছাৰৰ অভিনয় চাই ভাল লাগিল, নিশ্চয় আপোনালোকৰো চাই ভাল লাগিল। এইবাৰ আপোনালোকক দেৰগাঁৱৰ প্ৰণীতা বৰঠাকুৰ বাইদেৱে অভিনয় কৰা একক অভিনয় অকণমান দেখুৱাব বিচাৰিছোঁ। গতিকে আহক আমি এবাৰ সেয়া চাওঁ। Oh,
এইবাৰ আপোনালোকক গোলাঘাটৰ সংগীতা হত্যা বাইদেউ আৰু তেওঁ সংগীবৃন্দই পৰিৱেশন কৰা এটি সমবেত সংগীত অকণমান আপোনালোকক শুনাব বিচাৰিছোঁ। গতিকে আহক আমি সেয়া শুনো। সদশেকত দেৰগাঁৱৰ মীনাক্ষী হাজৰিকাই পৰিৱেশন কৰা এটি গীতৰ কিছু অংশ আপোনালোকলৈ আগবঢ়াইছোঁ আৰু সেই গীতটো আপোনালোকে শুনক আৰু মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। পুনৰ এটা নতুন ভিডিঅ'তে লগ পাম। বাই বাই।